আমাক জাষ্টিছ লাগে আমাক লাগে এইবোৰ ভেলু কৈছিল যে তোমালোকৰ চাকৰি হাণ্ড্ৰেড পাৰ্চেণ্ট হৈ যাব আমি নিযুক্তিটো কিয় দিবলগীয়া হৈছে কভিডৰ কাৰণে কৰণাৰ পেচেণ্ট বিলাক য'ত ভিতৰত থাকিব তাত আমি যাব লাগিব কাপোৰ পিন্ধিব লাগিব ড্ৰেছ এটা আমাক দিব ড্ৰেছটো দিলে আমাৰ গাত বীজাণুটো নপৰে ডক্তৰবিলাকে ট্ৰেইনিং দি দিব যে ক'ত ড্ৰেছটো পিন্ধিব লাগে ক'ত ড্ৰেছটো খুলিব লাগে আৰু এই চাকৰিটোৱে হৈছে ভিতৰত যোৱাৰ কাৰণে তহঁতৰ তহঁতক কোনে উলিয়াই নিদিয়ে কিন্তু যদি এইকেইদিনত নাযাওঁ তেতিয়া উলিয়াব যোনে চিঞ্চিয়াৰলি ডিউটি কৰে সি আমি যেনেকৈ বেলেগ চাকৰি হ'ল তেনেকৈ তহঁতৰ হৈ গ'ল হাণ্ড্ৰেড পাৰ্চেণ্ট থাকি যাব চাকৰিটো থাকি যাব কোভিড নাইণ্টিনতো কিবা হ'লে তাৰ ট্ৰিটমেণ্ট ট্ৰিটমেণ্টৰ গোটেই দায়িত্ব আমাৰ পঞ্চাছ লাখ টকাৰ ইঞ্চুৰেঞ্চো থাকিব চব থাকিব আৰু ক'ভিড নাইণ্টিন শেষ হোৱাৰ পিছত কোনেও খেদি নিদিয়ে এইটো পাৰ্মানেণ্টলি থাকি যাব আমাক জাষ্টিছ লাগে আমাক ন্যায় লাগে আমি এইবোৰ আকৌ নুবুজো আমাক ন্যায় লাগিবই সাংবিধানিক মুৰব্বী এজন হৈ মুখৰ কথাৰ ভেলু থাকিব লাগে আপুনি এইটো কৈছিল যে তোমালোকৰ চাকৰি হেণ্ড্ৰেড হৈ যাব আজি পাঁচ বছৰ অতিক্ৰম কৰাৰ পিছতো কিয় নহল কিয় কভিড চাফাই কৰ্মীৰ চাকৰি আজিলৈ নহল আন্দোলন বহুত কৰিলোঁ বহুত প্ৰতিশ্ৰুতি দিলে কিন্তু আজিলৈ আমি কিন্তু কোনো ধৰণৰ ফল নাপাওঁ গতিকে এইবাৰ আমি কভিড চাফাই কৰ্মীয়ে নেৰিম আপুনি যিহেতু কৈছিল তোমালোকৰ চাকৰি হাণ্ড্ৰেড পাৰ্চেণ্ট হৈ যাব কিন্তু আমাক দিবই লাগিব আমি ন্যায় পাবই লাগিব তিনিশ তিনিশ ষাঠি কোটি জনতাৰ যিহেতু জীৱন ৰক্ষাৰ যুঁজখনত আমি সমূহ সময়ৰ পৰা যুদ্ধ কৰিছিলো অসমৰ তিনি কোটি লাখ মানুহকো এই ভিডিঅ'ৰ কব বিচাৰিছো আপোনালোকক আপোনালোকেও আগবাঢ়ি সহায় কৰক এই কভিড চাফাই কৰ্মীসকলৰ যেতিয়ালৈকে আমি ন্যায় নাপাম তেতিয়ালৈকে এই আন্দোলন আমি যাম আজি এই ভিডিঅৰ জৰিয়তে মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক কব বিচাৰিছো আমি কেতিয়া পাম justice আমাক justice লাগে আপুনি এইটো কৈছিল যে তোমালোকৰ চাকৰি hundred percent হৈ যাব কিন্তু আজি পাঁচ বছৰ আজি পাঁচ বছৰ অতিক্ৰম কৰাৰ পিছতো কিয় নহল কিয় নহল আপোনাৰ মুখৰ ভেলু নাই নেকি আপোনাৰ মুখৰ কি ভেলু নাই নেকি আপুনি যিহেতু কৈছিল যে তোমালোকৰ চাকৰি আজিৰ পৰা নিয়মীয়া কিয় আমাক প্ৰতাৰণা কৰিলে বাৰে বাৰে কিয় প্ৰতাৰণা কৰিলে নেতৃত্ব আপুনি দিছিল আমি কিন্তু যুদ্ধ কৰিছিলো আমি সৈনিক আছিলো গতিকে সেই সৈনিকসকলে কিমান কষ্ট কৰি দিনে ৰাতি কষ্ট কৰি যুদ্ধ কৰিছিল আপুনি হয়তো জানে অসমবাসী ৰাইজ আমাৰ লগত আছে আমাক ন্যায় লাগিবই কেতিয়া দিব আপোনাক এই ভিডিঅ'ৰ জৰিয়তে সুধিব বিচাৰিছো যে কভিড চাফাই কৰ্মীয়ে কেতিয়া ন্যায় পাব আমি ধাৰাবাহিকভাৱে আন্দোলন কৰি যাওঁ আমাক ন্যায় লাগিবই যেতিয়ালৈকে আমি ন্যায় নাপাওঁ তেতিয়ালৈকে এই আন্দোলন আমাৰ চলি থাকিব জয় আই অসম